হ্যালো অসমবাসীলৈ মোৰ ফালৰ পৰা নমস্কাৰ। মই আপোনালোকৰ মৰমৰ অধ্যয়ত্ৰী। বৰ্তমান মই ডি আৰ ডি লেটাৰ মাষ্টাৰত টপ টেনত ছিলেকশ্যন হৈছোঁ। যদি মোক আপোনালোকে পৰৱৰ্তী পৰ্যায়ত বিচাৰে তেন্তে মোক 9952 ফ'ৰ জিৰ'ত মিছ কল দি অথবা G5F ভোট দি জয়যুক্ত কৰিব বুলি ইয়াৰে বিনম্ৰ অনুৰোধ জনালোঁ। ভোট দিয়া সময় প্ৰতি শনিবাৰে ৰাতি 9টাৰ পৰা সোমবাৰে ৰাতিপুৱা 9টালৈকে খোলা থাকিব। আপোনালোকে মোক বহুত মৰম আৰু আশীৰ্বাদ দিব দেই। বাই, জয় অসম।